নমস্কাৰ ফ্ৰেণ্ড, আপোনালোকে কৈ আছিল জোৰত ফ্লাইঅভাৰ কিমানখিনি কাম হ'ল আগবাঢ়িল। চাওক আপোনালোকে এই জোৰত তিনিআলি আপোনালোকক দেখুৱাই আছোঁ, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। জোৰত পুৰা ফ্লাইঅভাৰখন কিমানখিনি কাম আগবাঢ়িল আপোনালোকে চাই থাকক। ভিডিঅ'টো একদম শেষলৈ চাব। যিসকল ভাইয়ে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। গুৱাহাটী চিটিৰ ভিডিঅ'সমূহ আপোনালোকক মেইন ৰোডসমূহ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ মোৰ এই চেনেলটোত। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, ভিডিঅ'টো চাই থাকক।
ভিডিঅ'টো ইমানখিনি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ এবাৰ কৈছোঁ, আপোনালোকে মোৰ যেন চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আপোনালোকক নেক্সট ভিডিঅ'ত লগ পাম। আপোনালোকক আজিৰ ভিডিঅ'টো আপোনালোকক এইখিনিয়ে দেখুৱাবলৈ সক্ষম হ'লোঁ। নেক্সট আকৌ আপোনালোকক লগ পাম নেক্সট ভিডিঅ'ত। আজিৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ। থেংক ইউ। জয় আই অসম।